BIT BIT আজি আমি কি পঢ়িম আজি আই আইৰ শৰ্ট সাউন্ডটো পঢ়িম আইৰ শৰ্ট সাউন্ডটো কি ই ই শৰ্ট সাউন্ডটো কি ই গতিকে আজি যিবিলাক শব্দ থাকিব এই শব্দবিলাক মই ইয়াত লিখি যাম তোমালোকে কি কৰিবা পঢ়ি যাবা ঠিক আছে গতিকে প্ৰথমটো কোৱা BIB কি হ'ব RIB RIB ৰি তাৰপিছত কোৱা DID কি হ'ব D KID কি LID lead BIG B FIG কি হ'ল ঠিক তাৰপিছত HIM কি হ'ব ঠিক তাৰপিছত আৰু কিছুমান শব্দ চোৱা PIN কি হ'ব পিন SIN sin TIN tin WIN LIP লি ঠিক আছে RIP রে তাৰপিছত লিখা BIT BIT B তাৰপিছত FIT fit HIT hit SIT কিহত sick তাৰপিছত চোৱা SLIM কি হ'ব কি হ'ব slim তাৰপিছত কোৱা TRIM কি হ'ব কি হ'ব slim তাৰপিছত SKIN কি হ'ব skin তাৰপিছত THIN কি হ'ব thin তাৰপিছত TWIN কি হ'ব twin তাৰপিছত KING কি হ'ব king তাৰপিছত BILL কি হ'ব bill তাৰপিছত PILL কি হ'ব pill তাৰপিছত MILL কি হ'ব মিল গতিকে এই শব্দকেইটা আইৰ শৰ্ট সাউন্ড আইটো শৰ্টকে কেনেকে সাউন্ড কৰিব পাৰি এইকেইটা শব্দ গতিকে এইকেইটা তোমালোকে পঢ়িবা আজি কেই নম্বৰ ক্লাছ এইটো 5 নম্বৰ গতিকে 1 2 3 4 5 এনেকে গোটেইকেইটা পঢ়িব পাৰিলে তোমালোকে নিশ্চয় ডিলিট কৰিব পাৰিবা গতিকে এনেকুৱা শব্দবিলাক যেতিয়া তোমালোকে পঢ়োতে পাবা তেতিয়া সহজে উচ্চাৰণ কৰিব পাৰিবা ঠিক আছে